সকলোৱে অৱগত যে ক'ভিড নাইণ্টিনৰ যি পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু সেই তাৰ পৰিপ্ৰেক্ষিততে ৰাজ্য চৰকাৰে বিছ তাৰিখৰ পৰা সন্ধিয়া ছয় বজাৰ পৰা সকলো দোকান পোহাৰ বন্ধ কৰাৰ এটা নিৰ্দেশনা দিছে মানে জৰুৰী সেৱা বাদ দি পেলাই তাৰ পৰিপ্ৰেক্ষিত আমি দেখা পাইছোঁ যে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ পৰা স্বৰ জমিন তদন্ত কৰি দেখা পাইছোঁ যে এই দুই চাৰিদিনৰ ভিতৰতে কিন্তু অত্যাৱশ্যকীয় যি সা সামগ্ৰী আছে খাদ্য সামগ্ৰী আছে এই খাদ্য সামগ্ৰীসমূহৰ দাম কিন্তু এই দুই চাৰিদিনৰ ভিতৰতে বৃদ্ধি পাইছে অপৰিলক্ষিতভাৱে মই যদি চাওঁ যে আলুৰ কেজি যোৱা সপ্তাহত আছিলে চাৰে দহ টকাৰ পৰা চাৰে এঘাৰ চৰি ন টকা বা চাৰে ন টকা টকা আৰু কিন্তু আজিৰ তাৰিখত চাৰে দহ টকাৰ পৰা চাৰে এঘাৰ টকা তেনেধৰণে পিঁয়াজৰ কিলো সা সোতৰ পৰা ওঠৰ টকা আছিলে আজিৰ তাৰিখত বিছৰ পৰা বাইছ টকা মগু দালি কেজি সাতানব্বৈ টকা বা এশ টকা আছিলে কিন্তু আজিৰ তাৰিখত মগু দালি কেজি হৈছে এশ তিনি টকা বা পাঁচ টকা তেনেকৈ ধৰণে পাৰকাই মূল্য পোৱাছোঁ এই প্ৰত্যেকবিলাক সামগ্ৰীৰে খাদ্য সামগ্ৰীৰ দামেই বৃদ্ধি পাইছে ছয় বজাৰ পিছত বন্ধ দিছে ভাল কৰিছে ঠিকেই আছে কিন্তু তাৰ পৰিপ্ৰেক্ষিতত কিন্তু আমাৰ যি সৰ্বসাধাৰণ জনসাধাৰণে কিন্তু মাধমাৰ খাব নালাগে মূল্যবৃদ্ধিৰ জৰিয়তে এইটো কোনোধৰণে মানি লোৱা নহ'ব সেইটো কাৰণে আমি আমি উপায়ুক্তক অনুৰোধ জনাইছোঁ যাতে এই নিৰ্দিষ্ট বস্তুবিলাকৰ মূল্যসমূহ তেওঁলোকে ৰাজহুৱা কৰে আৰু বাতৰিকাকত প্ৰকাশ কৰে তাৰ জৰিয়তে যাতে অসাধু ব্যৱসায়ীয়ে মজুত কৰিব নোৱাৰে আৰু অনাকাংক্ষিতভাৱে মূল্য বৃদ্ধি কৰিব নোৱাৰে সেইটো কাৰণে যাতে সৰ্বসাধাৰণ ৰাইজ মাধমাৰ নাখায় আমি স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ আজি যিহেতু ডি চি বাইদেউ ব্যস্ত আছিলে সেয়েহে এ ডি চি ছাৰক আমি স্মাৰক পত্ৰ প্ৰদান কৰা হৈছে আৰু আমি এটাই দাবী জনাইছোঁ যাতে প্ৰত্যেকটো মূল্যৰ প্ৰকৃত মূল্য তেওঁলোকে যাতে ৰাজহুৱা কৰে